হাই মোৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকক এয়া বস্তু এটা দেখুৱাব খুজিছোঁ। এয়া এইটো বস্তু নহয় বাৰু, হ'লেও মই দেখুৱাই দিছোঁ। আমাৰ মুৰ্গীজনীয়ে 18টা পোৱালি উলিয়াই লৈছে, অকণ অকণ পোৱালি। আৰু মই বেলেগ বস্তু এটা দেখুৱাবলৈ গৈ আজি পানী দিছে, বহুত দিনৰ মূৰত পানী দিয়ে। সদায় সদায় নিদিয়ে পানী, সদায় সদায় পানী দিলেতো ভালেই, কিন্তু কেতিয়া দিয়ে গমেই নাপাওঁ। হ'লেও মই বেলেগ বস্তু এটা মই দেখাবলৈ গৈ আছোঁ। এতিয়া বস্তুটো হ'ল এইটো, আমাৰ গছতে বৰ ধুনীয়াকৈ কল পকিছে, মই দেখাই নাছিলোঁ। এয়া কল, অমৃতসাগৰ কল হয়। এয়া ধুনীয়াকৈ পকি গৈছে, মই গমেই পোৱা নাছিলোঁ। গছডাল সেয়া শুকাই গৈছে আৰু পকি গৈছে কলখিনি। আজি মই কলখিনি কাটি নিব লাগিব, নহ'লে চৰাই খাই পেলাব গোটেইখিনি।